ধুনীয়া ৰাস্তা চাব, এইটো চামটিলাৰ পৰা যিটো চিধা ৰাস্তা আহে উত্তৰ ফালে, সেই ৰাস্তাটো ওদালগুৰিত কানেকশ্যন হৈ গৈ, গতিকে আজি আহি চালোঁ। ওদালগুৰি আহি আহি মোহনপুৰ পালোঁ, মানে ইয়াৰ পৰা 6 কিলোমিটাৰ ওদালগুৰি। এনেকুৱা ধুনীয়া ঠাই এটা ট্ৰলো আহি বৰষুণ দিওঁতে, মই ৰেইনকোট আনা নাই, এনেই মই ৰেইনকোট নানো আচলতে, বৰষুণত ভিজা মানুহ মই। সেইপিছত ধুনীয়া নিজ আমি যাব সৰু নিজৰা টাইপৰ, চাওক পৰিষ্কাৰ ৰাস্তা এইফালে আৰু পিছফালে এয়া হাইৱে, আৰু এইখন আচলতে হোটেল হয়তো দিনত দিয়ে, এতিয়া নাই। ইমান ধুনীয়া লাগিলে নহয় ঠাইখিনি, সঁচাকৈ বহুত ভাল লাগিছে, বহুত পৰিষ্কাৰ ঠাইখিনি আচলতে। আজি সঁচাই ভাগ্য বুলি ক'ব লাগিব যে ঠিক ওদালগুৰিৰ পৰা 6 কিলোমিটাৰ আগে আগে বৰষুণ পালোঁ, সৰু জুপুৰি এটা ৰ'লোঁ, ভাল লাগিলে। ইমান ধুনীয়া পৰিৱেশ, কিহেদি পাইছিলে আজি আহিবা নহয়, কিন্তু ভাল লাগছে আজি একদম। মোৰ ৱেষ্টাৰ্ণ ঘাট যেন লাগি গৈছে, পূৰা দমকিটা বৰষুণ, ৰাস্তাত ৰৈছোঁ, খালী তাতে দুটা বস্তু মিছ হ'ল। সেই বস্তুটো হৈছে কল ভাজা আৰু চাহ, বা আপোনাৰ অনিয়ন পকৰা বুলি কয় ফুলৰি আমাৰ ভাষাত, আৰু এক কাপ চাহ। এইয়া ওদালগুৰি টাউন, ষ্টেট বেংক। বাপৰে বাপ, বহুত বছৰ মূৰত আহিলোঁ দেই ওদালগুৰি টাউন। এয়া ওদালগুৰি টাউনত, আৰু হাতত এয়া মিক্সাৰ চাইকেল লৈ লৈ, এতিয়া ৰাতি 9টা বজাত মই ওলাই পাম যায় আৰু।